আমি আহি আহি শেষ পৰ্যায়তে উপনীত হৈছোঁ বহুত সময় লাগিলে খালি তাৰমানে ব্ৰহ্মপুত্ৰ ডাইৰেক্ট চেনেলটোত পানীৰ মানে ফ'ৰ্চটো বহুত বেছি গতিকে আমি বন্ধ কৰিব পাৰোঁ যদিও আমি মানে খুব চেষ্টা কৰি আছিলোঁ আমি পাৰা নাছিলোঁ কৰিব যথেষ্ট আমি নতুন নতুন পদ্ধতি দি পেলাই চালোঁ আল্টিমেটলি আমি এতিয়া অলপমান পানীৰ লেভেলো কমিছে আৰু আমাৰ অলৰেডি যিমান জিঅ' মেগা জিঅ' টিউ মেগা জিঅ' বেগ বা বি টাইপ জিঅ' বেগ আমি যিমান লাঞ্চ কৰিছিলোঁ সেইবিলাক এতিয়া পানী কমাৰ লগে লগে ওপৰলৈ অহাৰ কাৰণে প্লাছ পৰকোপ দি আমি চাপৰ্ট লৈছিলোঁ এতিয়া সেইখিনি আমাৰ মোটামুটি এটা কম্পিটিশ্যন ষ্টেজত আহিছে আমি এতিয়া টিউব ইনষ্টল কৰিম ইয়াতে পঁচিছ মিটাৰ বা চাৰে সাত মিটাৰ টিউব ইনষ্টল কৰিম এটা এটা টিউবৰ ওজন প্ৰায় সাতশ মেট্ৰিক টনৰ ওপৰত হ'ব গতিকে আশা কৰোঁ আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ ঘটনা হ'ব নালাগে আমি ইয়াতে ওৱান আপন টু দুটা তলত থাকিব ওপৰত এটা থাকিব তেনেকৈ আমি এইটো পৰচনত ধৰক যিহেতু দ'ট মানে হেৰি কোফাৰডামৰ মুখখনত আমি ছটা টিউ ইয়াতে লাঞ্চ কৰিম এতিয়া আমি পৰ্যায় আৰম্ভ কৰিমেই এতিয়া মাটিখিনি ড্ৰেছিং কৰি আছোঁ আৰম্ভ হ'ব এতিয়া আৰু ইয়াৰ মানে হেৰি ষ্টেণ্ড বাই হিচাপে আমি ডাউনতো এটা হেৰি এটা ছাপৰ্ট এটা কৰি লৈছোঁ যাতে ভৱিষ্যতে আৰু এনেকুৱা ধৰণৰ বিপদ হ'ব নোৱাৰে আমি সেইখিনিও মানে একৰ্ডিংলি আমি সেইখিনিও কাম চলাই আছোঁ আৰু দুদিন তিনিদিন আমাক সময়ৰ ভিতৰত আমি মানে শেষ পৰ্যায়ত আহিব পাৰিম হাণ্ৰেড পাৰ্চেণ্ট পাৰিব অসুবিধা নহয় মানে ৰাইজে হেৰি খাব নালাগে আৰু মানে আমাৰো আমি যথেষ্ট দুখিত এইটো আমাৰ এটা এক্সোৱেলি ডাঙৰ ইঞ্চিডেণ্ট এটা হৈ গ'ল আমি এইটো আশা কৰা নাছিলোঁ তাৰ বাবে মানে ৰাইজৰ ওচৰত ক্ষমাও বিচাৰোঁ কিন্তু কি হ'ব দূৰ আমাৰ কপাল বেয়া বুলি ক'ব লাগিব এইটো মানে আন এক্সপেক্টেড হেৰি এটা ইঞ্চিডেণ্ট এটা হৈ গ'ল আৰু ভৱিষ্যতে এনেকুৱা হ'ব নালাগে বুলি মানে আশা ৰাখিছোঁ আৰু ব্ৰহ্মপুত্ৰৰ হাতীমূৰাৰ নিচেই সমীপতে কলংমুখৰ যি ছুইচ গেট আছিল সেই ছুইচ গেট পৰীক্ষণৰ বাবে ঠিক জুন মাহৰ শেষৰ ফালে কফাৰ দামটোৰ সমুখভাগ খুলি দি ছুইচ গেটৰ যিটো সুৰক্ষা বান্ধ আছিল সেইটো খুলি দি ছুইচ গেটৰ টেকনিকেল কিবা ডিফিকাল্টি আছে নেকি তাক পৰীক্ষণৰ কাৰণে পানীটো এৰি দিয়া হৈছিল আৰু সেই সময়ত আমিও প্ৰত্যক্ষদৰ্শী হিচাপে আছিলোঁ কলিয়াবোৰৰ এগৰাকী ব্যক্তি হিচাপে আৰু পৰৱৰ্তী সময়ত কলঙেদি এটা সৰু ধাৰা এটা বৈ গৈছিল আৰু কলঙৰ বুকুৰ আৱৰ্জনা কিছুমান লৈ গৈছিল আৰু কলংখন কিছু মুক্ত হৈছিল কিন্তু দুৰ্ভাগ্যৰ কথা প্ৰবাহিত কলং উজ্জীৱিত কলঙৰ সপোন লৈ মাননীয় সেই সময়ৰ জলসম্পদ মন্ত্ৰী শ্ৰীযুত কেশৱ মহন্ত ডাঙৰীয়াই যিটো সপোন দেখিছিল আৰু তাক কাৰ্যকৰী কৰিবলৈ যাওঁতে গত জুলাই দুই জুলাই দুহেজাৰ চৌব্বিছ তাৰিখে দুৰ্ভাগ্যবশতঃ ছুইচ গেটৰ ঠিক নিকটতেই মথাউৰিটো ভাঙি কলিয়াবৰ সম্পূৰ্ণ জলমগ্ন হৈ গ'ল যথেষ্ট মানুহৰ ক্ষতি হ'ল আমিও অত্যন্ত দুখ পালোঁ কিন্তু সময়ৰ বস্তু সময়ত পৰীক্ষা কৰিবই লাগিব আৰু তেতিয়াই ইয়াৰ ক্ৰুটিবিলাক ধৰা পৰিল আৰু এতিয়াও আমি ভাবিছোঁ যে সন্মুখৰ কফাৰ দামটোৰ যিটো অংশ ছুইচ গেটৰ সুৰক্ষাৰ কাৰণে দিয়া হৈছিল সেইটোক আজি সম্পূৰ্ণভাৱে বন্ধ কৰিছে আৰু ইয়াক কাম কৰিবলৈ বাকী আছে আমি জনাত প্ৰায় ওঠৰ মিটাৰ সমূহখিনি আকৌ বান্ধি কফাৰ দামটো ডাঙৰ কৰি বান্ধি পেলাব আৰু তাৰপিছত সুৰক্ষা দামটো যেতিয়া ছুইচ গেটখনৰ সমূহ ভাগটো নিৰাপত্তা দিয়াৰ পিছত সেইখিনি অঞ্চলত যিটো অঞ্চল ভাঙি লৈ গৈছিল সেই অঞ্চলটো নিশ্চয় মেৰামতি কৰিব আৰু সোনকালে মেৰামতি হৈ পৰিব আমাৰ সপোন কলংখন উজ্জীৱিত হ'ব লাগে কলংখন প্ৰবাহিত হ'ব লাগে আৰু সেইটো হৈছিল আৰু কোনেও কেতিয়াও নিজকে বদনামী কৰি নিজকে সমালোচনাৰ পাত্ৰ হ'ব পৰাকৈ কোনেও কেতিয়াও বেয়া কাম কৰিবলৈ আগ নাবাঢ়ে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে সেইটো কৰা নিশ্চয় নাছিল দুৰ্ভাগ্যবশতঃ প্ৰকৃতিক যিহেতু ৰোধিব নোৱাৰে টেকন'লজিত ক'ৰবাত ক্ৰুটি আছিল নিশ্চয় আমি আশা কৰিছোঁ পৰৱৰ্তী সময়ত অত্যাধুনিক টেকন'লজিৰে বৰ্তমানৰ যি ছুইচগেটৰ আমি ছবি দেখিছোঁ সেই ছবিটোত পুৰণি এটা ছিষ্টেমত চকৰি ঘূৰাই ওপৰলৈ তোলা তললৈ নমোৱা ছিষ্টেমত আছে পৰৱৰ্তী সময়ত যিহেতু এটা শিক্ষা হৈছে যে ছুইচগেটখনৰ আকাৰ বঢ়োৱা বা ইয়াক অত্যাধুনিক টেকন'লজি লগাই ইয়াক হয়তো ইলেক লেক্ট্ৰনিক মাধ্যমৰে এটা গোঠোৱা নামৰ কৰা ব্যৱস্থা আৰু সুৰক্ষা বান্ধটোৰ ছুইচগেটৰ কমেও এশ দুশ মিটাৰ সোঁৱে বাঁৱে কংক্ৰিট নকৰিলে এই ভগা অংশটো আকৌ ভৱিষ্যতেলৈ ভঙাৰ আশংকা থাকে গতিকে দূৰদৰ্শী চিন্তাৰে ভৱিষ্যতে যাতে এই সুৰক্ষা বান্ধটোৰ কাৰণে কোনেও সমালোচনাৰ পাত্ৰ হ'ব নালাগে চৰকাৰী ধনৰো ক্ষতি হ'ব নালাগে আৰু কলিয়াবৰৰ জনসাধাৰণ তথা নগাঁৱৰ জনসাধাৰণেও দুৰ্ভোগ ভুগিব নালাগে তাৰ কাৰণে এটা দূৰদৰ্শী চিন্তাৰে আগবাঢ়িব মাননীয় বৰ্তমানৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাদেৱেও নিশ্চয় এই বিষয়ে গুৰুত্ব সহকাৰে চিন্তা কৰিব আৰু অত্যাধুনিক টেকন'লজিৰে এই কলঙো উজ্জীৱিত কৰা হ'ব আৰু মথাউৰিটো সুৰক্ষিত থাকিব কলিয়াবৰীয়া ৰাইজো যাতে পৰৱৰ্তী সময়ত শংকামুক্ত হয় তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ